যদি আল্টিমেট পাওয়ার ব্রো পয়সা ঢালিলে সোয়ালি বনি যাব হো পয়সা থাকে যত ভোট ব্যাংক যায় তত এত কি আসাল খু আইডি সদ গুছি লুটি লম আহিলে পাতি মারো দুখিয়া মানুহ ঘিন কৰো ৰাইজৰ আগত মুখা মাৰো বোলা মামা পাচলে কি ৰাইজৰ অলপ পইচা মাৰো পইচা আহক ককততে দম দিম দোকানতে আহক পইচা যাওক পইচা লাডু কৰি ভৰাই থৈছা খা পইচা হাক পইচা বেছি হৈছে মনালিসা চিপ জব তে মানুহ সুতা বিজিয়াই জিয়াই কিন দিন তোৰ খান্দান আৰু কোম্পানী পইচা ৰাইজৰ নি পইচা মামাৰ নি পইচা ৰাইজৰ নি পইচা মামাৰ নি ইণ্টাৰনেট পাইছ যদি ভাল কিবা পঢ়ি দে জীৱনত প্ৰথমবাৰ মাইক মই ধৰিছো নজনাকে নুবুজাকে শব্দ গাঁথনি কৰিছো চিনেমা বনাওঁ আমি ইউটোপিয়া ক্ৰিয়েচন হয় আইবাল ৰেপাৰ বাদ দিয়ক আমাৰ আসল কন্টেন্ট হয় নমস্কাৰ কৃপয়া ধ্যান দিছে ধন্যবাদ যে আপোনালোকে আমাৰ গান শুনিছে জীৱনৰ মূল্যৱান তিনি মিনিট আমাৰ নামত এৰিছে অডিয়েঞ্চে ভগৱান বুলি আমি মানিছো কিন্তু এইটো নিচিনা ফকটীয়া কণ্টেণ্ট যে হিট হোৱা যে দেখিছো সফল নাই বুলি বুঝিছো আল বাল মানুহো যে কপি করে হিট হব পারে হ্যাঁও আমি মানিছো Time is money, money is time Time is crowd to a very big crime